হৈছে না ৰেডি হৈছে হৈ আছে কিয় কোৱা নাই পিছে নমস্কাৰ ৰাইজ মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ ভুকিয়ামাৰী গাঁৱত ফুলাবাইহঁতৰ ঘৰত যোৱা ৰাতি 1 বজাতে ফুলাবাইহঁতৰ ঘৰত তামোল চুৰ হোৱাত মই ৰাতিয়ে মই আহিম বুলি ভাবিছিলোঁ কিন্তু মোৰ মানে গাড়ীছিলোঁ ড্ৰাইভাৰটো মানে ছুটিত আছিল সেইকাৰণে মই মানে আহিব নোৱাৰিলোঁ আৰু এতিয়া মই ৰাতিপুৱা আহি উপস্থিত হ'লোঁ আৰু মই পোনপ্ৰথমতে কেমেৰা পাৰ্চনক তামোল গছ এটা দেখাবলৈ অনুৰোধ জনালোঁ কোনডাল তামোল গছৰ পৰা চুৰ হৈছে ইডাল নহয় ইডাল এই চিনি নাপা নেকি তামোল দে মোক দেখাওঁ এয়া বিগ ব্ৰেকিং নিউজ এইবাৰ চক নকবি তামোলে চুৰ হৈছে এয়া বিগ ব্ৰেকিং নিউজ দিবলৈ পাই আপোনালোকক মই অতিকৈ সুখী হৈছোঁ আৰু মই পোনপ্ৰথমতে মানে এই তামোল গছটো দেখালোৱে এতিয়া মই ফুলাবাইৰ লগত মানে কথা বতৰা পাতিম যে মানে যোৱা ৰাতি তামোল চুৰ হোৱাৰ পিছত ফুলাবাইৰ মানে অনুভৱ কেনেকুৱা দুখ লাগিছেনে সুখ লাগিছেনে ফূৰ্তি লাগিছেনে না কি লাগিছে মই একো নাজানো মই পোনপ্ৰথমতে নহয় আহক এইফালে নহয় কি দেখাই আছে এইফালে য'ত দেখো ততে দেখাই থকা পোনপ্ৰথমতে ফুলাবাইৰ লগত কথা বতৰা পাতিম সেই দূৰত যাওঁ অলপ ক'ত ওচৰত হাতে গাতে লগা নেথাকিয়া এয়া চব ফুলাবাই মনৰ দুখতে কিতাপ পঢ়ি আছে আৰু মই সুধিলোঁ মানে আপোনালোকৰ বিগ ব্ৰেকিং নিউজ দেখাই আছোঁ এয়া ৰাইজ মই ফুলাবাইৰ লগত কথা বতৰা পাতিম যে তামোল চুৰ হোৱাৰ পিছত ফুলাবাইৰ মানে অনুভৱ কেনেকুৱা আহক ৰাইজ এয়া ফুলাবাই হয় মই শুনিছোঁ যোৱাকালি ৰাতি আপোনালোকৰ ঘৰৰ পৰা চোৰে তামোল চুৰ কৰি লৈ গ'ল তাৰপিছত আপোনাৰ অনুভৱটো কেনেকুৱা আপোনালোকৰ আকৌ আপোনালোকৰ তামোল চুৰ হৈছে যে যোৱাকালি ৰাতি আপোনাৰ মানে অনুভৱ কেনেকুৱা তামোল চুৰ কেতিয়া মানে যোৱাকালি ৰাতি আকৌ এই মই নাই মই বাতৰি কোৱা মানুহে মই আকৌ কেনেকৈ চুৰ কৰিব আহিব বাতৰি কোৱা নাপাই দিওঁতো এই মই বাতৰি কোৱা মানুহে দেই কিয় বাৰু সেইবিলাক বাদ দিয়ক মানে আপোনাৰ যে যোৱাকালি ৰাতি তামোল চুৰ হৈছে মানে আপোনাৰ মানে অনুভৱটো কেনেকুৱা ভাল লাগিছেনে দুখ লাগিছেনে বাৰু চুৰটোক মানে বিচাৰি পাইছেনে বাৰু এতিয়া কিহৰ দুখ লাগিব মানে আপোনালোকৰ ঘৰৰ পৰা তামোল বস্তু পাই তামোল চুৰ হৈছে আপোনালোকৰ মানে দুখ লাগিছে নে ভোক লাগিছে মানে আপোনাৰ অনুভৱটো কেনেকুৱা আমাৰ নহয় পিছে কাৰ আমাৰ ঘৰৰ কাকু নগে নাতৰে হয় নেকি অসুবিধা এটা ফোন আহিল হেল্ল' চাতে মই হৰেছি কাৰ মই যাই আছোঁ ৰ এক মিনিট এই নাহিকে গাড়ীখন ইয়াতে নাই পেলাই আছে বিগ ব্ৰেকিং নিউজ এই গাড়ী আনা নাই ৰাস্তাটো কোনটো এই গাড়ী আনা নাই খোজ কাঢ়িছোঁ পাইছে নেকি